लॉकडाउन के समय में क्षतिग्रस्त हुए वस्त्र नगरी सुहाल कोची के साथ पूरे कामरूप जिले की बुनकरों की समस्या और इसके समाधान के संपर्क में वस्त्र शिल्प विभाग के संचालक से कल 9 जून को कामरूप जिले के आंसू के एक प्रतिनिधि दल ने मुलाकात करके स्मारक पत्र प्रदान किया। वस्त्र नगरी के में क्षतिग्रस्त इस शिल्प के लिए पूर्व से ही 100 करोड़ के विशेष आर्थिक पैकेज की मांग आंसू करते आया है। इसी के परिप्रेक्ष्य में समग्र कामरूप जिले के बुनकरों को रिहाई दाम सूत मुहैया कराने तथा सहायता प्रदान करने की मांग करते हुए कल असम सरकार की वस्त्र शिल्प विभाग के संचालक को स्मारक पत्र प्रदान करने के अलावा उनके जरिए मुख्यमंत्री, वित्त मंत्री, हस्तांतरण मंत्री को भी स्मारक पत्र प्रदान किया गया। केंद्रीय आंसू के सहकारी सचिव प्रकाश दास सहित कामरूप आंसू के एक दल ने असम सरकार के वस्त्र शिल्प विभाग के संचालक कविता डेका से मुलाकात करके स्मारक पत्र दिया। गुवाहाटी से पुलिन दास के सहयोग से कामरूप ब्यूरो पंकज नाथ की रिपोर्ट। দীর্ঘদিনীয় লকডাউনৰ কাৰণে শুৱালকুছি বস্ত্ৰদুৰ্গকে ধৰি দাঁতিকাষৰীয়া, ৰামদিয়া, বামুণ্ডী, বংশৰ, হালুগাঁও, বঙালপাৰাকে ধৰি কামৰূপ জিলাৰ বিস্তৃত অঞ্চলৰ শিপিনীসকলে দুৰ্ভোগ জীৱন কটাব লগা হৈছে। আৰু সেইকাৰণে আজি আমি হস্ততাঁত বস্ত্ৰশিল্পৰ সঞ্চালক মহোদয়ৰ জৰিয়তে আমি অসম চৰকাৰৰ মুখ্যমন্ত্ৰী, বিত্তমন্ত্ৰী আৰু হস্ততাঁত শিল্পৰ মন্ত্ৰী ৰঞ্জিত দত্তলৈ আমি দাবী পত্ৰ প্ৰেৰণ কৰিছোঁ। আৰু এই দাবীত আমি স্পষ্টভাৱে কৈছোঁ যে শুৱালকুছি বস্ত্ৰদ্যোগক পুনৰজীৱিত কৰাৰ কাৰণে 100 কোটি টকা অতি শীঘ্ৰে মোকলাই দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু শুৱালকুছিকে ধৰি আন আন অঞ্চলৰ যিসকল শিপিনী আছে, এইসকল শিপিনীক 50% ৰাজসাহাৰ্য দি সূতা, কেঁচা সূতা প্ৰদান কৰাৰ লগতে 50% ৰাজসাহাৰ্যত ঋণ দিয়াৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ। আৰু যিসমূহ শিপিনীৰ ইতিমধ্যে অসম চৰকাৰে শুৱালকুছিৰ ক্ষেত্ৰত বস্ত্ৰসমূহ, উৎপাদিত বস্ত্ৰসমূহ ক্ৰয় কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে, আমি অসম চৰকাৰক শুৱালকুছিৰ লগতে দাঁতি কাষৰে যি হাজোৰ, ৰামদিয়া, বামুণ্ডী, বংশৰ, বঙালতোলা, বঙালপাৰাকে ধৰি অঞ্চলসমূহৰ শিপিনীসকলে উৎপাদিত কাপোৰ আছে, সেই বস্ত্ৰ আছে, সেই বস্ত্ৰ অসম চৰকাৰে যাতে ক্ৰয় কৰি শিপিনীসকলক জীয়াই থকাৰ কাৰণে সকাহ দিয়ে। আৰু এই কথা স্পষ্ট যে শিপিনীসকলৰ আজিৰ তাৰিখত খাবলৈ ভাত নাই, পৰিয়ালৰ অতি দুৰৱস্থা। গতিকে অতি শীঘ্ৰে অসমৰ মুখ্যমন্ত্ৰী, বিত্তমন্ত্ৰী আৰু হস্ততাঁত বস্ত্ৰশিল্প বিভাগৰ মন্ত্ৰীয়ে এই অঞ্চলৰ উৎপাদিত বস্ত্ৰসমূহ শুৱালকুছিৰ নিচিনাকৈ ক্ৰয় কৰি শিপিনীসকলক উপকৃত কৰাৰ কাৰণে আমি এই সঞ্চালক মহোদয়ৰ জৰিয়তে অসম চৰকাৰলৈ আমি দাবী পত্ৰ প্ৰেৰণ কৰিছোঁ। আৰু সঞ্চালক মহোদয়ে কৈছে যে এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণে আমি ইতিমধ্যে অসম চৰকাৰৰ লগত কিছু কিছু ক্ষেত্ৰত আলোচনা কৰা হৈছে আৰু অতি শীঘ্ৰে এই দিশত সাহায্য দিয়াৰ ক্ষেত্ৰত বিশেষ উদ্যোগ ল'ম বুলি সঞ্চালক মহোদয়ে আমাক কথা দিছে।